আৰু লাইনটো বেছি ভালে হৈছে এতিয়া যিসকলে আহি আছিল এতিয়া আহি পেলাই পালা আহি মোৰ গাটো অলপ অসুবিধা বুলি কৈ আছিলোঁ বড়ি এটা খাইছোঁ আৰু আহি আছোঁ বড়ি এটা খাইছোঁ আৰু জাপ মাৰিছোঁ বড়ি এটা খাইছোঁ আৰু জাপ মাৰিছোঁ সেইকাৰণে আহি পালোঁ আহি জাপ মাৰা বড়ি মই আকৌ একেলাইও অহা নাই ইহঁতকো লৈ আহিছোঁ ইহঁতে ঘৰত থাকিলেতো গমে পা ইয়াৰ পৰা একদম যাম আমি মুছলপুৰ বাক্সা জিলাত কিন্তু আপোনালোকৰ মৰম পাহিব নোৱাৰি ফালে আহিলোঁ আহি সঁচাই ভাল লাগছে ইমান সুন্দৰকৈ আপোনালোকে অনুষ্ঠানটো উপভোগ কৰি আছা ইমান মহান অনুষ্ঠান এটাত মোৰ বাৰু কথা কোৱাৰ অভিজ্ঞতা নাই তথাপি খুৰাহঁতে মাতাৰ কাৰণে আপোনালোকৰ মাজত আহিলোঁ আহি ভাল লাগছে এইটোতো থাকি হোৱা ল'বই ক'বাই নৰদা কি হৈছে আৰু এতিয়া কি ক'ম কি নক'ম লাগছি খুব সুন্দৰ অনুষ্ঠান এতিয়া যা তা কথাটো ক'লি নহয় বিহু ফাংচন হ'ল হয় বকি থাক জাকে ইচ্ছা থাকে এতিয়া লক্ষী পূজাৰ অনুষ্ঠান এতিয়া মোকো ঘৰত আকৌ বৰ লক্ষী চলি বুলি মাতে সেইকাৰণে আকৌ কইনাকেইটাই মোকে লক্ষী বুলি পূজা কৰি আছে পূজা কৰোঁতে বুন্দিয়া লাডু খাই শেষ কৰি দিলোঁ তাৰপিছত একটো দেখিছা সেই আগে কৰা সমান টাটা কোম্পানী নেনো গাড়ীখন আৰু এটা মাইক্ৰফোন নাই নেকি নাৰী নোহোৱা এই ভিটিৰ ভিতৰত বিৰাট গাত লাগছি নাপাইছোঁ এই আটা বা লাগছি তহিও ক'বাই নোহোৱা পালি মাষ্টৰত দমহে দিব কি লাগে বুলি এই উঠি সিহঁতে বহি থকা আছিল ধুনীয়া গছবোৰ আকৌ বহি থাকিলি আকৌ কিবা কবি নে নকোৱা নে ভাগা লাগি আছে আমাক খুৰীহঁতে যিমান পৰতেহে ৰখছি এটা এটা যদি ডিমা দিলোঁ হয় চানাই ফুটালা হয় কি কৈ দিছে গাড়ী খুৰীহঁত ভালে আছানে আমাৰ কেতিয়াকে চিপিয়া চাই আছানে নাই ভাল লাগছিনে এইবিলাক কৰি আছোঁ আপোনালোকক মনোৰঞ্জন দিব লাগি আমাৰ কেতিয়াবা ভুল হৈ আমিও ক'তো শিকি অহা নাই আপোনালোকক মনোৰঞ্জন দিব যাওঁতে ক'তকৈ কিবা নক'ব লগা কথা ক'ব লগা হয় সেইকাৰণে আপোনালোকে ইমান সুন্দৰকৈ চাই আছা কাৰণে আমি কৰি আছোঁ আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে আমিও দৰঙৰে চলি নিজৰ ভাষাটোক লৈ কৰি আছোঁ বেলেগবিলাক ভাষাবিলাক আগবাঢ়ি যাই আছে আমাৰনো দৰঙৰ ভাষাটো ইমান সুন্দৰ কি আগবাঢ়ি যাব নোৱাৰে আৰু ইয়াতে ইমান সুন্দৰ সুন্দৰ প্ৰতিভাবিলাকো আছে আমাৰ দৰঙৰ চলিক আগবাঢ়ি যাব নোৱাৰে সেইকাৰণে আমি নিজে চেষ্টা কৰি পেলাই কিবা এটা কৰিব লাগি চাই আছোঁ আপোনালোকৰ মাজত মনোৰঞ্জন ই আৰু আসাংঘাতিক এই আকৌ থাকি থাকি মৰা ঘড়ী পিন্ধি আহে তিনিটা নাবাজে আকৌ এই মাষ্টৰ ঘূৰাই ফোন কৰোঁতেহে হয় দে যাই আছোঁ বুলি কওঁতেহে তই খুৰী ভালে আছা মান্নাই মাৰি ৰাতিটোহে চিল্কি আছে চশমা গোটেই ভেনা ৰাখিছোঁ কোৰান ধেমালি কৰিছোঁ এতিয়া ইমান সুন্দৰকৈ আমাৰ কেতিয়াকৈ চিপিয়া চাই আছা ইহঁতে বেজাই কাজিয়া কৰি থাকে আকৌ খুৰীহঁতে ঘৰ যায় আমাৰ চিৰিয়েল চাই কাজিয়া নকৰিবি দেই এইবিলাক মনোৰঞ্জন দিবলগীয়া কৰি থাকোঁ মানুহবিলাক ইমান দুখত থাকে অলপ হাঁহিব লাগে মানুহ আজি আছোঁ কালি নাই থকা দিনবিলাক ভালকৈ থাকিব লাগে আজিকালিতো চাউল মৰা আই পাৱা এটা হৈছি এই আয়ুকেইটা চাউল মৰি গৈছে নহয়নে আই এনেকৈ আছাৰ কাৰণে এতিয়া এই প্ৰগ্ৰামটো ভাল হৈছে এনেকুৱা বুঢ়া মানুহ নোহোৱা হৈছে এতিয়াতো আজিকালি 50-60 ইমানলৈকে নাযায় 40 মানতে মৰে কিবা মৰে কেউফালে ভেজাল হাত দিয়া বস্তু অসমীয়া মানুহে খেতি নকৰে সেইকাৰণে মোৰ চুলিবিলাক বেছি এই কবিনে নকোৱা মাৰি থোৱা ভোকৰা বস্তু কাটিছা হে এই আকৌ বন্ধ কৰিলোঁ কি আকৌ পাৰি নৰবি মইতো আহিছোঁ এই মান্নাই মাৰি কেইটা কি কৰিব লৈ আহিব লাগে কাজিয়া নকৰিবি তোকে চবতে লৈ আহিব লাগে নেকি এই মান্না মাৰি তই আহিলে হয় নেকি হা তই দেখোন য'ত গেলোঁ পিছে লগত লাগি ফুৰ কিয়া তইতো দামৰ পিছে বেছি নকবি এটা ফেচ কিন্তু ক'বই লৈ তই মোক চিনি পোৱা নাই এই মাৰি দিম চৰ হৈ যাব খৰ ভীমকলৰ গুটি এনেকুৱা এটা চব দিম চৰত থিয়াই লবি মুঠি কিহে পালে এহঁতে কাজিয়া লাগি ক'ৰবাত মই মাঘত যাব লাগিলে চাহ চেকেনি তই বেটি হৈ গৈছা মস্তৰাল চেকেনি ভাত খোৱা চৰু তই এটা মস্ত হালোৱা গৰু কিন্তু হালোৱা গৰু কিবা আমাৰ বুন্দিয়া বাইক দেখছি না আপোনালোকে ইমান খাওঁতে একেবাৰে কথা নিচিনা হৈ গৈছে কাজিয়া নকৰিবি আচোন ইমান ধুনীয়া অনুষ্ঠান এটা এহেঁতে একেবাৰে কাজিয়া কৰি থাকে আকৌ এতিয়া এহেঁতে যি আহিছে ইয়াতে আকৌ আহি কি এতিয়া যি ইয়াতে আহিছা কি কৰিবি তই আমাৰ এওঁকো বিৰাট বৈজাত এটা বৰ ধুনীয়া দেখা তিৰি আৰু চিয়া দেখা পাইছে যে আমাৰ দুটা গাড়ীতে এৰি থৈ এটা আগতে মচি আহিলি খুৰী হাত আগত ৰহি আছে কাৰণে গা লাগছি কৰি দিলোঁ আৰু হাতালি দিছে মই জানো নিমে এতিয়া মোৰ মতে এটা মিলাই দিম নিমে বেয়া নহ'ল আহিছোঁ আৰু চাপ মাৰা কৰিলে নিব লাগিলে হৈছে চাপ মাৰি যাব লাগিব চাপ অলপ খোৱা লোৱা কৰবো অকলে তিৰি চিয়াত মাথা মাৰি থাকিলে নহয় চুলি যাই দেখোন বানপানীয়ে মাৰি নিয়া কঠীয়া হৈ গৈছে চুলিগিলা বানপানীয়ে মাৰা কঠীয়া আনিছে তাই চুলিকেইটা বৰ ভাল লগা হৈ আছে জানো গোটেই দমৰা গৰু নেগুৰে চুলি যাব মই ইয়াৰ আগত কৈছোঁ ভেজাল কৰি পালে মোক বেয়া দেখি নেকি বাৰু এতিয়া এটা টুপি পিন্ধি আৰু এটা জীয়াত টুপি পিন্ধি লেবাৰাকে বাচি দি আছেনে নাই বাৰু
হেৰি মই খাই ভাল পাওঁ আলু আপোনাৰ ওলাই গৈছে তালু কিনো কয় ভাই তাৰো ওলাবই ভাই বয়স গেছি এতিয়া চুলি নহৰি কিবা বেলেগ হৈ গ'ল ইমান যত্ন কৰি চুলি তুলি ৰাখো যায় দাদা বৰ কেমেৰা কৰি আছে ঘূৰি পেলাই পইচা এটা নালাগে ইয়াতে নালাগে দে ঘূমি পেলাই দিবা নালাগে এতিয়া খিতে গাইছি বিয়া চাই নে নাচাই সুধছো আৰু খিতে গাই চাই থাকা ভাল লাগে নে এতিয়া কৰি আছো এইবিলাক কি হয় ক'বা নোৱাৰো মই কৈছোৱে তোমালোকে খিতে গাইছি বিয়া চাই নে নাচা চা ৰাতিপুৱাই লাগে পঢ়া নে নপঢ়া পঢ়িলেহে ডাঙৰ মানুহ হ'ব পাৰিবি পঢ়ি শুনি ডাঙৰ মানুহ হ'লে এতিয়া চাপ মাৰি চাপ মাৰি বহি নহয় মুখতে ফুৰি নাহে কথাটো ইমান ধুনীয়া দৰং জিলা আগৰ নিচিনা চাপমাৰা কৰি নাই ইমান উন্নত হৈছে ইয়াৰে ল'ৰা ছোৱালী পঢ়ি শুনি ইমান আগবাঢ়ি গৈছি তোমালোকেও আৰু ডাঙৰ মানুহ হৈ আমাৰ চাপমাৰা বৰি লাগি দৰঙত লাগি নাম কৰিব লাগিব পাৰিবিনে নোৱাৰা মোবাইল চালি নহয় আৰু খুৰীহঁতক দাদাহঁতকো কওঁ এইবিলাক যে হাতত এইটো মোবাইল তুলিও দিছা যদি ডাঙৰ মানুহ কৰিব বিচাৰা হাতত মোবাইল নহ'লে হাতত কিতাপ তুলি দিবি তেতিয়াহে ডাঙৰ মানুহ হ'ব পাৰিব মোবাইলটো দিব লাগিব দেচোন অনলাইনৰ ক্লাছৰ প্ৰতি লক্ষ্য ৰাখি সেইকাৰণে আকৌ ল'ৰা ছোৱালীয়ে কি কৰি আছে অভিভাৱকে চাবও লাগিব হয়নে নহয় বাৰু কেতিয়াকৈ গানটো তোমালোকৰ মনত আছে গাবিনে একেলগে এতিয়া গা বাৰু এতিয়া চেৰিয়া পেক পেৰিয়া টিভি হৈছোঁ কি বকো ক'বা নোৱাৰা ভাল টিভি নহয় খালি তিৰিৰ গালি খিতেই তাই দুটা তিৰি খিতে গাই দুটা তিৰি লাগি গেল হুৰা হুৰি টেনচনত যাই চুলি হৰি কিহে পাইছি কিহে ধৰছি বাটৰ কচু গাত ধুইছি খিতে কাইটত হৰে গৈছি এই খিতিকাই কেনে মজা জ্বালা পাই পাইছো 30 জ্বালা বাকী নাই এই জ্বালা পাইছো এই দুটা চুপুৰে ফালে আৰু এতিয়া খুৰীহঁতে বাইদেউহঁতে আমাৰ ফালে মুখ মেলি চাই আছা ফাংচন তলৰ ফালে মেলেৰিয়াই কৰি আছে কানেকশ্যন মেলেৰিয়া এনেই নাই অলপমান ৰাতিকে হ'ব দিছে ৰাতি নাম চালেহে মেলেৰিয়াই হ'ল নাম চাব আহিলে নাই খুৰীহাত আহিনে নাম চাব লাগিব কিন্তু ৰাতিপুৱাই দিব লাগিব সদায় এনেকুৱা অনুষ্ঠান নহয় ইমান সুন্দৰকৈ দাদাহঁতে অনুষ্ঠানটো পাতিছে আপোনালোকৰ কাৰণে বঢ়িয়া ৰাতি হ'লে মহ মাল্লা হৈ পালোঁ এতিয়া দিনতে কোনে কিমান চাদা মাল্লা হিচাপ নাই বাৰু মোৰ কাৰণে দিবা দিয়া নাই এই দাদাহঁতৰ কাৰণে দিবা দিলোঁ ইমান ধুনীয়া এটা অনুষ্ঠানত আমাকো মাতি এইখিনি আপোনালোকৰ মাজত কথা কোৱা সুবিধা দিয়াৰ বাবে আৰু এই অনুষ্ঠানটো যাতে আৰু আগবাঢ়ি যায় ভাল লাগিছে ইমান ধুনীয়াকৈ শৃংখলাবদ্ধভাৱে হাত এটা দিয়ক মৰাৰ পিছত ফুল দি লাভ নাই আকৌ ভাল লাগে এনেকুৱাকৈ দাদাহাত থাকিব লাগে এই দাদাহাত থাকিলে অনুষ্ঠানবিলাক গাঁওখন ভাল হৈ থাকে হয়নে নহয় দাদা ভাল লাগছেনে অলপ অনুষ্ঠানটো ভাল লাগছেনে নাই এতিয়া মালভূমি এতিয়া নহয় বুলি যে কৈছে দাদাই জানে নেকি কাক বোলে মালভূমি হা গাড়ী কিনাৰ কথাটো ক'ব লাগিব এতিয়া গাড়ী কিনা এতিয়া কিনকে ভাবিলোঁ ক'ব নোৱাৰোঁ এখন জেজেৰীয়া ব্যক্তিয়ে গাড়ী এখন আনিলোঁ আনি পেলাই ষ্টেট নধৰে আনি পেলাই দুটাকৈ এতিয়া ঠেলি পাইছোঁ ঠেলি পেলাই এতিয়া ভিডিঅ' বনালোঁ বনোৱাৰ পিছত 2 লাখ আগত নোমে সেইকে বেয়া হ'ল এতিয়া কোনটো কথাত বা গাড়ী কথা ক'লে পাহৰিলোঁ ময়ো এতিয়া আকৌ কোৱা নাই এতিয়া কৈ আছোঁ ময়ো নাম কৰি আছে ক'ৰ নাম্বাৰ দিছোঁ এতিয়া পাহৰিছোঁ ৰহে দাদা মোৰ মনত পোৱা নাই মনত পৰি কম মনত পেলাই ফালে আৰু এতিয়া বেছি দীঘলীয়া নকৰি এতিয়া কি ক'ম কি নক'ম লাগি গৈছে গোটেইকেইটা মানুহ আহিলে ভাল লাগে বাৰু অনুষ্ঠানটো কৰি আৰু দিনৰ প্ৰগ্ৰাম ৰাতিৰ প্ৰগ্ৰাম যথেষ্টখিনি পাৰ্থক্য মই এটা প্ৰশ্ন সুধো ইয়াতে বহুত মানুহ আছে শুদ্ধকৈ উত্তৰ দিব আপুনি পদ কাক বোলে জানে এইবিলাক কথা ক'বা নোৱাৰে বেয়া কথা ভাল কিবা সোধা যদি মনত পোৱা নাই এই কিবা কৰি নকয় দীঘলকৈ দিছে গান গাব জানা এই এটা গান গাবলৈ বাৰু গানটো ধুনীয়াকৈ সহযোগ কৰিবি মই গান গায়ে আছোঁ মই গান গোৱাৰ পৰা কাৰোবাৰ নিচিনা হৈছিল এই গান গালি বাৰু কোনে নিচিনা হ'ব দে গা এইটো স্পীকাৰ লওঁ মই কৈ নাহ'ব আজি স্পীকাৰ হ'লে কেনেকুৱা লাগে এতিয়া দে বঢ়িয়াকৈ গা ছাগলী আপোনাৰ কিমান কৰি পেলাই ইলাষ্টিক ঢিলা হৈ পৰে ডেকায়নি পিন্ধে বুঢ়ায়নি পিন্ধে হলকি পৰে মোৰ মইনা হলকি পৰে হলকি পৰে
লাগিব এই লাষ্টৰ নাম খেলাই দিব আগৰ গানবিলাক ভাল আছিল এতিয়া তাৰমানে যা তা অলপমান বেয়া কথা ক'লেহে গানটো হিট হয় সেইকাৰণে আগৰ গানবিলাক অকণমান সময়ৰ প্ৰয়োজন হ'ব যাই পাবৰ কাৰণে আপোনালোকে ইমান সুন্দৰকৈ আমাৰ অনুষ্ঠানটি উপভোগ কৰিলে তাৰ বাবে সকলোকে অশেষ ধন্যবাদ সকলো ভালেই থাকক সুস্থ থাকক নাজানো আপোনালোকক কি মনোৰঞ্জন দিব বিচাৰিছোঁ আমাক এনেদৰে সদায় যাতে আপোনালোকে মৰম আৰু আশীৰ্বাদ দি সদায় আগুৱাই যোৱাত সহায় কৰে তাৰে কামনা কৰিলোঁ গতিকে আহকচোন যোৱাৰ আগত আমি সকলো একেলগে এবাৰ কৈ যাওঁ বাজক দবা বাজক শংখ বাজক মৃদংখোল অসম অকল উন্নতি পথত জয় অসম সকলোৱে এবাৰ ক'ব লাগে জয় অসম জয় চাকমাগুৰি জয় ধন্যবাদ সকলো ভালে থাক সুস্থ থাক ধন্যবাদ